Okay, so hello everyone, welcome to R247 Northeast. So APDCL কিন্তু এটা বহুত ডাঙৰ নিযুক্তি ওলাইছে আৰু সংখ্যাটো হ'ল মিনিমাম 320 প্লাস ভ্যাকেন্সি আছে আশা কৰো তোমালোকে জানা। সো APDCL ৰ যোনটো আমাৰ জুনিয়ৰ মেনেজাৰ এসিস্ট্যান্ট মেনেজাৰৰ পদখন আছে তাৰ ফৰ্ম ফিল আপখন কিন্তু আৰম্ভ হোৱা নাই। সো অতি সোনকালে এইটো আৰম্ভ হৈ যাব। সো এপ্ৰিল মাহৰ 6 তাৰিখৰ পৰা ফৰ্ম ফিল আপটো আৰম্ভ হ'ব আৰু কেইটামান পোষ্ট 9 তাৰিখৰ পৰা আৰু এইটো আৰম্ভ হ'ব। ওকে, সো তোমালোকে সাজু হৈছো, অল অফ ইউ গেট ৰেডি ফৰ ইট। আৰু এতিয়া মই তোমালোকক এই সেশনটো এই বস্তুটো দেখুৱাম যে কেনেকৈ তোমালোকে ফৰ্ম ফিল আপখন আৰম্ভ হোৱাৰ পিছত তোমালোকে এইটো ফৰ্ম ফিল আপটো কৰিব পাৰিবা। সো প্ৰথমতে তোমালোকৰ গুগলত গৈ পেলাই তাতে ক্লিক কৰিব লাগিব APSC ৰেজিষ্ট্ৰেচন, হয়নে? তো আমি যদি এনেকৈ কৰোঁ APSC ৰেজিষ্ট্ৰেচন, APSC কিউ কৰি আছে বাৰু কাৰণ এতিয়াৰ পৰা APDCL ৰ যি পৰীক্ষাটো আছে এইটো APSC কণ্ডাক্ট কৰিব। APSC ৰেজিষ্ট্ৰেচন যোৱাৰ পিছত তোমালোকে ইয়াতে চাই আছা APSC হোম এটা আছে। সো ইয়াতে ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত তোমালোকৰ এনেকুৱা এটা ড্যাশবোৰ্ড ইয়াতে ওলাব। ইয়াতে এনেকুৱা এটা ড্যাশবোৰ্ড ওলাব। সো তোমালোকে অন দি লেফট ৰাইট সাইড অফ দি স্ক্ৰিন তোমালোকে সো ইয়াতে দিয়া আছে অনলাইন ৰেজিষ্ট্ৰেচন মেনেজমেন্ট সিস্টেম। ইয়াতে ৰেজিষ্টাৰ এটা অপশন দিয়া আছে। এই ৰেজিষ্টাৰত তোমালোকে ক্লিক কৰা। ক্লিক কৰিছা ৰেজিষ্টাৰত। এতিয়া ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত তোমালোকৰ এইখিনি যোনটো ডিটেইলছ আছে এইখিনি ডিটেইলছ তোমালোকে ইয়াতে ফিল আপ কৰিব লাগিব আৰু ফিল আপ কৰাৰ পিছত তোমালোকৰ ৰেজিষ্টাৰ অপশন আছে তলত, ৰেজিষ্টাৰত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত তোমালোকৰ মোবাইলত আৰু তোমালোকৰ ইমেইলত এটা এপ্লিকেশ্যন নাম্বাৰ লগতে এটা পাছৱৰ্ড, এইটো তোমালোকৰ মোবাইল বা ইমেইল বা তোমালোকৰ এজ এ টেক্সট মেছেজ SMS বুলি এইটো তোমালোকৰ মোবাইলত সোমাই যাব আৰু এইটো ব্যৱহাৰ কৰি তোমালোকৰ ইয়াতে লগ ইন কৰিব লাগিব। লগ ইন তোমালোকৰ এই মোবাইল নাম্বাৰ ইমেইল আইডিখন বহাই দিব লাগিব। আগত ৰেজিষ্ট্ৰেচন কৰিবা, তাৰপিছত তোমালোকৰ ৰেজিষ্ট্ৰেচন হোৱাৰ পিছত এটা SMS বা এটা ইমেইল তোমালোকৰ তাতে লগ ইন ID আৰু লগতে পাছৱৰ্ড আহি যাব। এই লগ ইন ID পাছৱৰ্ডটো ব্যৱহাৰ কৰি তোমালোকে ইয়াতে আহি যাবা। লগ ইনত মোবাইল নাম্বাৰ বা ইমেইল আইডিটো বহাই দিবা, পাছৱৰ্ডটো বহাই দিবা। ইয়াতে এটা কেপচা আছে, কেপচাটো এই সংখ্যা যি দিয়া আছে 25312531টো লিখিবা। লিখাৰ পিছত তোমালোকে লগ ইন কৰিবা, লগ ইন হৈ যাব আৰু তাৰ পিছত তোমালোকে যি পোষ্টৰ কাৰণে পঢ়ি আছা বা প্ৰেক্টিছ মানে এপ্লাই কৰিবা সেইখন পোষ্টত ক্লিক কৰি তোমালোকে নিজৰ ফৰ্ম ফিল আপখন কৰি ল'ব পাৰা। So this is what we have got in APSC মানে APDCL ৰেজিষ্ট্ৰেচন। তোমালোকে ভালকে কৰা, আশা কৰো তোমালোকৰ অসুবিধা নহ'ব। যদি অসুবিধা হয় তোমালোকে কমেন্ট বক্সত আমাক সুধিব পাৰা যে কি অসুবিধা হৈ আছে, তাৰ কাৰণে মই তোমালোকৰ এটা সমাধান, এটা নিৰ্দিষ্ট সমাধান সলিউশন প্ৰভাইড কৰিম। So all the best from R247 Northeast। এতিয়া প্ৰতিদিন ঘৰত থাকিব চৰকাৰী চাকৰি।